নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ষষ্ঠ শ্ৰেণীৰ পৰা কলেজ পৰ্যায়ত পঢ়ি থকা সকলো ছাত্ৰ ছাত্ৰীয়ে পাব পৰা এটা স্কলাৰশ্বিপ সম্পৰ্কত, যিটো স্কলাৰশ্বিপৰ নাম হ'ল টাটা কেপিটেল পংখ স্কলাৰশ্বিপ 2022-23। 2022-23 বৰ্ষৰ বাবে ইতিমধ্যে টাটা কোম্পানীৰ স্কলাৰশ্বিপৰ বাবে অনলাইন আৰম্ভ হৈছে। এতিয়া এই যিটো স্কলাৰশ্বিপ, এই স্কলাৰশ্বিপটোৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু কি কি যোগ্যতা লাগিব, কেনেকৈ আবেদন কৰিব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া প্ৰথম আমি চাওঁ টাটা কেপিটেল পংখ স্কলাৰশ্বিপৰ 2022-23 স্কলাৰশ্বিপৰ তোমালোকে তথ্যটো চোৱা। স্কলাৰশ্বিপ নেম হ'ল টাটা কেপিটেল পংখ স্কলাৰশ্বিপ 2022-23। স্কলাৰশ্বিপ টাইপ প্ৰাইভেট স্কলাৰশ্বিপ। অথৰিটি হ'ল টাটা কেপিটেল লিমিটেড। এপ্লিকেশ্যন মোড অনলাইন ফৰ্ম ফিল আপ। এলিজিবিলিটি হ'ল ক্লাছ 6 to 12 UG কলেজ ষ্টুডেণ্ট। স্কলাৰশ্বিপ হ'ল আপ টু ₹50,000। লাষ্ট ডেট ফৰ এপ্লিকেশ্যন লাষ্ট ডেট হ'ল 31 আগষ্ট 2022। স্কলাৰশ্বিপছ হেল্পলাইন, এইটো তোমালোকে চাই লোৱা যিহেতু খুব গুৰুত্বপূৰ্ণ হয়। হেল্পলাইন হ'ল 011-430-92248। পংখ দ্য ৰেট অফ বাডি ফৰ ষ্টাডি স্কলাৰশ্বিপ। এইটো ছাত্ৰ ছাত্ৰীসকলক আমি গম পালোঁ যে 6ৰ পৰা ছাত্ৰ ছাত্ৰীসকলক দিয়া হয়। কলেজত যিসকল পঢ়ি আছে সেইসকলেও এই স্কলাৰশ্বিপটো পাব। এতিয়া ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি কি লাগিব তোমালোকে চাই লোৱা। প্ৰথমতে ইলিজিবিলিটি ক্ৰাইটেৰিয়া ইজ মেজৰ ফেক্টৰ ফৰ এপ্লাই এনি স্কলাৰশ্বিপ ফৰ অনলাইন। ষ্টুডেণ্ট হেভ টু মিট দ্য ফলোয়িং ইলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ এপ্লাই ফৰ দ্য টাটা পংখ স্কলাৰশ্বিপ 2022। এতিয়া ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চোৱা। দ্য ফাৰ্ষ্ট স্কলাৰশ্বিপ ইজ ডেট দ্য ষ্টুডেণ্ট মাষ্ট বি এ পাৰ্মানেণ্ট চিটিজেন অফ ইণ্ডিয়া। পাৰ্মানেণ্ট চিটিজেন হ'ব লাগিব ভাৰতবৰ্ষৰ। নেক্সট আহিলে ষ্টুডেণ্ট মাষ্ট গেট এ মিনিমাম অফ 60% মাৰ্কছ ইন দ্য ফাইনেল এক্সামিনেশ্যন। অৰ্থাৎ যিটো ক্লাছৰ পৰা ষ্টুডেণ্টে এপ্লাই কৰিব তেওঁলোকৰ পাৰ্চেণ্টেজ 60 আপ হ'বই লাগিব। 60 আপ নহ'লে তেওঁলোকে এপ্লাই কৰিব নোৱাৰে। 60 হ'লেও হ'ব কিন্তু। দ্য এনুৱেলি ফেমিলি ইনকাম অফ দ্য ষ্টুডেণ্ট শুড নট এক্সিড 4 লাখ। অৰ্থাৎ যিজন ষ্টুডেণ্টে এপ্লাই কৰিব তেওঁলোকৰ বছৰেকীয়া ইনকাম কি হ'ব লাগিব, 4 লাখ টকাতকৈ বেছি হ'ব নালাগিব। নেক্সট আহিলে ষ্টুডেণ্ট হেভ টু এনৰল ইন গভৰ্ণমেণ্ট ৰিকগনাইজ স্কুল, কলেজ, ইউনিভাৰ্চিটি অৰ এনি প্ৰাইভেট ইনষ্টিটিউশ্যন এণ্ড মাষ্ট কণ্টিনিউ হিজ ষ্টাডিজ। এতিয়া ষ্টুডেণ্টে তেওঁ কি কৰিব লাগিব, যিকোনো ধৰণৰ গভৰ্ণমেণ্ট স্কুলত পঢ়া হ'ব লাগিব। চৰকাৰে ৰিকগনাইজ কৰা স্কুলত পঢ়া হ'লেও হ'ব বা প্ৰাইভেটত পঢ়া হ'লেও ষ্টুডেণ্টে কি কৰিব পাৰিব, এই যিটো স্কলাৰশ্বিপ ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। কোনসকল ছাত্ৰ ছাত্ৰী এই স্কলাৰশ্বিপৰ বাবে এলিজিবল সেইটো চোৱা। বিল' আৰ দ্য এলিজিবল কোৰ্চেছ ডেট আৰ এলিজিবল টু এপ্লাই ফৰ পংখ স্কলাৰশ্বিপ। ষ্টুডেণ্টছ হেভ টু এনৰল এজ এ ৰেগুলাৰ কেণ্ডিডেট টু এপ্লাই ফৰ দ্য স্কলাৰশ্বিপ। এতিয়া কোনটো কি ক্লাছত থাকিলে বা কি কোৰ্চ পঢ়ি থাকিলে ছাত্ৰ ছাত্ৰীসকলে এপ্লাই কৰিব পাৰিব সেইটো তোমালোকে চাই লোৱা। ক্লাছ 6 to 10 অৰ্থাৎ 6ৰ পৰা 10ম শ্ৰেণীলৈকে মানে 10লৈকে পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলে পাৰিব। মাধ্যমিক পাছ আউট ক্লাছ 11 and 12 পাছ সকলেও পাৰিব। হায়াৰ ছেকেণ্ডেৰী পাছ আউট এণ্ড টেক এডমিশ্যন ইন এনি জেনেৰেল অৰ এনি কলেজ বা ইনষ্টিটিউট সেইসকল ছাত্ৰ ছাত্ৰীও পাৰিব। অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকেও ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। নেক্সট আহিলে জেনেৰেল UG কোৰ্চেছ BA, BSc, BCom, BBA, ডিপ্ল'মা, পলিটেকনিক এইসকল ছাত্ৰ ছাত্ৰীয়েও এপ্লাই কৰিব পাৰিব। নেক্সট প্ৰফেশ্যনেল আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চেছ যেনে ইঞ্জিনিয়াৰিং, BTech, BE, BArts, মেডিকেল কোৰ্চ, নেক্সট ফাৰ্মাচী, ল' এটচেট্ৰা এইসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে এইখিনি পঢ়িব প্ৰফেশ্যনেল কোৰ্চ সেই ছাত্ৰ ছাত্ৰীসকলেও এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট আহিলে বেনিফিট অফ টাটা পংখ স্কলাৰশ্বিপ প্ৰগ্ৰেম। ইয়াৰ পৰা বেনিফিট কি হ'ব চোৱা। আণ্ডাৰ টাটা কেপিটেল পংখ স্কলাৰশ্বিপ প্ৰগ্ৰেম 2022-23 ষ্টুডেণ্ট উইল গেট ভেৰিয়াছ বেনিফিটছ এলং উইথ স্কলাৰশ্বিপ মানি। Selected students will get 80% of their tuition college fees amount. যিজন ষ্টুডেণ্টক চিলেক্ট কৰা হ'ব তেওঁ 80%ৰ ওপৰত তেওঁ কি হৈছে কলেজ ফিজ বা টিউশ্যন ফিজ পাব। Whose tuition fees is must amount they will get scholarship up to ₹50,000. নেক্সট সুবিধাটো হ'ল
Educational and career mentors will also be provided. স্কলাৰশ্বিপৰ এমাউণ্টটো তোমালোকে চাই লোৱা কোৰ্চ স্কুল ষ্টুডেণ্ট ক্লাছ 6 to 12 এইটো স্কলাৰশ্বিপ এমাউণ্ট 12,000 ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে স্কলাৰশ্বিপৰ এমাউণ্ট হ'ল 12,000 জেনেৰেল আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চ BA BSc BCom এওঁলোকৰ বাবে 20,000 নেক্সট আহিলে প্ৰফেশ্যনেল আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চেছ ইঞ্জিনিয়াৰিং মেডিকেল ল ফাৰ্মাচী এণ্ড নাৰ্ছিং এওঁলোকৰ কাৰণে হ'ল 50,000 টকা ডকুমেণ্টছ নিড ফৰ টাটা কেপিটেল পংখ স্কলাৰশ্বিপ 2022 ডকুমেণ্টছখিনি কি কি চাই লোৱা প্ৰথমতে আহিলে যেহেতু অনলাইন এপ্লিকেশ্যন কৰিব লাগিব PDF ফৰ্মেটত সকলো দি পেলাই অনলাইন কৰিব লাগিব আৰু প্ৰথম আহিলে মাৰ্কশ্বিট অৰ গ্ৰেড কাৰ্ড অফ দ্য লাষ্ট ফাইনেল এক্সামিনেশ্যন পাষ্ট অৰ্থাৎ যিটো পৰীক্ষা শেষত পাছ কৰিছা সেই পৰীক্ষাটোৰ মাৰ্কশ্বিট বা গ্ৰেড কাৰ্ডখন দিব লাগিব ফিজ পে'মেণ্ট ৰিচিপ্ট অৰ টিউশ্যন ফিজ স্লিপ অফ কাৰেণ্ট একাডেমিক সেই নিৰ্দিষ্ট বৰ্ষটোত ফিজ দিয়া যিখন শ্লিপ সেইখন দিব লাগিব নেক্সট আহিলে এনি ভেলিড এডমিশ্যন প্ৰুফৰ চাৰ্টিফিকেট এখন মানে বোনাফিড চাৰ্টিফিকেট স্কুল কলেজ ID কাৰ্ড কিবা এটা দিব লাগিব এনি গভৰ্ণমেণ্ট ফটো ID প্ৰুফ আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড PA কাৰ্ড নেক্সট আহিলে এনুৱেল ফেমিলি ইনকাম চাৰ্টিফিকেট দিব লাগিব নেক্সট আহিলে সেল্ফ বেংক একাউণ্ট দিব লাগিব ডিটেইলছ ফ্ৰণ্ট পেজ বেংক নেম একাউণ্ট নাম্বাৰ এণ্ড IFC কোড এইকেইটা দিব লাগিব নেক্সট আহিলে কাষ্ট চাৰ্টিফিকেট অৰ ডিজেবিলিটি চাৰ্টিফিকেট যদি থাকে তেতিয়াহ'লে সেইকেইটা দিব লাগিব কাৰোবাৰ যদি তেনেকুৱা ধৰণৰ কিবা আছে তেতিয়াহ'লে সেইখিনিও তেওঁলোকে ইয়াত প্ৰডিউচ কৰিব লাগিব ঠিক আছে নেক্সট এতিয়া এপ্লিকেশ্যন ফৰ্ম ফিল আপ ফৰ দ্য টাটা পংখ স্কলাৰশ্বিপ ইজ কমপ্লিটলি অনলাইন ভাই পৰ্টেল বাডি ফৰ ষ্টাডি ইজ দ্য স্কলাৰশ্বিপ এপ্লিকেশ্যন প্লেটফৰ্ম ফৰ দ্য স্কলাৰশ্বিপ এতিয়া তোমালোকে সকলোৱে চোৱা যিটো বাডি ফৰ ষ্টাডি যিটো পৰ্টেল হয় সেই পৰ্টেলটো তোমালোকে প্ৰথমতে লগইন হ'ব লাগিব আৰু তাৰপিছত তাত গৈ তোমালোকে এপ্লাই কৰিব পাৰিবা ফ'ল' দ্য ষ্টেপছ টু এপ্লাই দ্য স্কলাৰশ্বিপ ফ্ৰম ইয়'ৰ ফোন লেপটপ ছিটিং ইন at your home registration at first you have to register yourself on the body for study platform and complete your profile making with your academic information scholarship selection after successfully registration complete registration tat complete হোৱাৰ পাছতে স্কলাৰশ্বিপৰ বাবে তোমালোকে এপ্লাই কৰিব পাৰিবা যদি ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপৰ সুবিধাটো ল'ব খুজিছা তেতিয়াহ'লে অতি সোনকালে তোমালোকে বাডি ফৰ ষ্টাডি যিটো প্লেটফৰ্ম তাত গৈ পেলাই তোমালোকে ৰেজিষ্ট্ৰেশ্যন কৰা আজিলৈ ইমানেই যদি ভিডিঅ'টোৰ পৰা উপকৃত হৈছা তেতিয়াহ'লে কমেণ্ট কৰি জনাবা ধন্যবাদ